screaming. Your blood tastes bitter in silence. Hadhu kahin dwaram bohoy. Ekhon obhikhopto bhutor jelor bitorot. Sir, jui sala kathi eta dibo niki? Kan khon khojuaise khub mote mur. Hodai hodai tu kiman di thakim moi jui sala kathi? Jua 10 bosor pora toy mupra jui sala kathi loi aso loi aso. Haji ela sir. আজিও পানু খুজু আৰু আপোনাক জুই চলা কাঠি দিয়ক ধন্যবাদ ছাৰ চালা ডেইলি তাক সদায় এটা এটা জুই চলা কাঠি লাগে চিনি পোৱা নাই মোক তাৰ কাণত বন্ধু সোমোৱাই গুলি ফুটুৱাই দিম মই আৰু তাৰ প্ৰায় দহ মিনিটমানৰ পিছত এই জেলাৰটো বেলেগ কৈ দিক চাবলৈ গুচি গ'ল ঐ তহঁতি কাজিয়া চাজিয়া বেছি লাগিছ নেকি আকৌ কাজিয়া চাজিয়া বেছি লাগিবি দুইটাকে বেলেগ বেলেগ জেলৰ ৰুমত নি ভৰাই থৰিমগে আকৌ আমাক খাবলৈ মদ লাগে মদ আনি দিয়ক আমাক পইচা লৈ যাওক মদ লাগে তহঁতক মদৰ আশা বাদ দে এইখন জেলত পানী এগিলাচ পোৱাৰো আশা নাথাকে আমি দুটাই পাঁচটা মানুহৰ ডিঙি কাটি আহিছো আকৌ ইয়ালে বেছি উল্টা উল্টা কৈ থাকিবি তোৰো ডিঙি কাটি পেলাই দিম আকৌ কাক দম দেখাইছ বন্দুক দেখিছ নাই একে গুলিয়ে মাথা ফালি পেলাম চুপচাপ হৈ থাক আৰু তাৰ পিছত সেই জেলাৰটোৱে এই ল'ৰা দুটাৰ ওচৰৰ পৰাও বেলেগ কয়দীৰ ওচৰলৈ গুচি গ'ল আৰু আনফালেও দুটা কয়দীয়ে নিজকে বচাবলৈ মাটিৰ তলত যেন তেন গাঁত খান্দি তাৰ পৰা পলাবলৈ চেষ্টা কৰি আছে ঐ নালিয়া যথেষ্ট দকে আৰু ডাঙৰকে খান্দি দিলো এই মই গাঁতটো এতিয়া সোনকালে জেলা নহাৰ আগতে ইয়াৰ পৰা পলাবা অঁ বৈ বৈ সেইটো আহিবই নহ'লে সোনকালে যাম ব'ল দহ বছৰৰ পৰা মই এটা এটা জুই চলা কাঠিৰ পৰা খাৰ উলিয়াই এই বাকচটোত জমা কৰি আছো দহ বছৰৰ কষ্টৰ ফলত মই আজি এই সুযোগকণ পাইছো মই এইখন জেলৰ পৰা পলামেই আৰু তাৰ পিছত সেই কয়দীটোৱে দহ বছৰ জুই চলা কাঠিৰ পৰা উলিওৱা খাৰবিলাক নিজৰ গাত সানিবলৈ আৰম্ভ কৰিলে আৰু সি লৈ থকা কাপোৰখনত সি জুই লগাই ল'লে জুই লাগিলে চুই চুই পচা বচা বচা জুই লাগিব আৰু তাৰ পিছত সেই কয়দীটোৰ চিঞৰ শুনি লগালগ জেইলাৰটো তাৰ ওচৰলৈ আহিলে আৰু জেইলাৰটোৱে লগালগ সি সোমাই থকা লকআপটোৰ তলাটো খুলি দিলে তাৰ পিছত সেই ল'ৰাটোৱে গাত লৈ থকা কাপোৰখন দলিয়াই দিলে আৰু তাৰ পিছত তাৰ পিছত সেই কয়দীটোৱে জেইলাৰটোত মাথাতে গুলিয়াই তাৰ পৰা পলাই দিলে চিনি পোৱা নাই তহঁতি আমাক এই আঁতৰিলে তহঁতি নহ'লে তহঁতৰ গাতে গুলি লাগিব সিহঁতক গুলিয়াই দিম এতিয়া মই তই ক'ত পলাবি এই এই জেইলাৰ তিনিটা মৰি গ'ল ব'ল আমি এতিয়া সোনকালে ইয়াৰ পৰা পলাই দিওঁ নহ'লে বেলেগ আহি যাব আৰু এতিয়া কি কৰিবি হয় আমিতো বাৰু জেলৰ পৰা পলাই দিলো কিন্তু আমাৰ পিছে পিছে চাগে পুলিচ লাগি আহি আছে কত থাকিবি এতিয়া আৰে তই সেইটো চিন্তা নকৰিবি ইমান কষ্ট কৰিহে জেলখনৰ পৰা ওলাইছো এতিয়া কি এই পুলিচৰ ভয়ত কি আমি লুকাবলৈ জেগা নাপাম নেকি ব'ল পলাওঁ ইমান জেগা আছে আহ আহ হাবি হাবি পলাৱা ক'ৰবাত ভাল জেগা এডোখৰ লুকাবলৈ পামা আৰু তাৰ পিছত তেহেঁতি এখন ভয়ানক হাবিৰ ফালে যাবলৈ আৰম্ভ কৰিলে আমি দহ কিলোমিটাৰমান পলালো ৰহ ভৰি চৰি বিষাই গৈছে অলপ বহি লওঁ আৰু এইখন এনেও বহুত ঘন জংঘল আমাক পটককৈ বিচাৰি নাপায় জল্দি বিচাৰি নাপায় বুলি নক'বি আমি জেলৰ ভিতৰত চাৰিটা জেইলাৰক মাৰি থৈ আহিছো আমাৰ পিছত পুলিচ চাগে কুকুৰৰ দৰে লাগি আহিছে সেইটো হয় বাৰু তহঁতি পলাই অহা জেইলখনৰ জেইলাৰ আৰু তাৰ পিছত সেই জেইলাৰ ভূতটোৱে তেহেঁত দুটাক মাৰি পেলালে আৰু তাৰ পিছত আন তিনিটা পলাই অহা ল'ৰাৰ দৃশ্য এয়া ঐ কালিয়া আমি তাত জেইলাৰ তিনিটাক মাৰোঁতে তই বন্দুক এটা পাইছিলি নহয় কি কৰিলি আকৌ তই লৈ আহিছিলি নহয় অঁ মই লৈ আহিছিলোঁ হাতত কিন্তু হাবিয়ে হাবিয়ে পুৰা স্পীড পলাওঁতে ক'ৰবাত পৰি থাকি আহিলে মানে আকৌ বুটলিবলৈ নগ'লো মই
বন্দুক চন্দুক বাদ দে, সোনকালে এই হাবিখনৰ পৰা ওলাই যোৱাৰ ব্যৱস্থাটো কৰ। কাৰণ এই হাবিখন ডাঙৰ যদিও সেই জেলখনৰ লগতে লাগি আছে। পুলিচবিলাকে গম পাইছে আমি এই হাবিতে সোমাই আছো বুলি। আমাক চাগে কুকুৰৰ দৰে হেতিও খেদি আহিছে। আৰু তাৰ পিছত তেহেঁতি কথা পাতি থাকোঁতেই সেই ওখ নালিয়া নামৰ ল'ৰাটো পিছফালৰ পৰা মাথাত গুলিয়াই দিলে। এই ল'ৰা দুটাই ভাবিছে যে তেহেঁতক পুলিচে পিছফালৰ পৰা খেদি খেদি গুলিয়াইছে বুলি, কিন্তু সেইটো নহয়, তেহেঁতক মাৰিছে সেই জেইলাৰৰ ভূতটোৱে। আৰু তাৰ পিছত সেই ল'ৰা দুটা পলাই পলাই আহি থাকোঁতেই সেই হাবিখনৰ মাজত এটা অঘৰি বাবাক লগ পালে। জয় সামন্দাই, ঐ কালিয়া, আমাৰ আগফালে অঘৰি বাবা এটা বহি আছে, বলচোন যাওঁচোন বল। এই ল'ৰাহঁত, তহঁতি দুটাই এই ভয়ানক হাবিখনৰ মাজত কি কৰি আছ ৰাতি? আমি এই হাবিখনৰ ছাইডত থকা জেলখনৰ পৰা পলাই আহিছো, কিন্তু আমাক গুলিয়াই গুলিয়াই মাৰি পেলাইছে কিহবাই। তহঁতি জেলৰ পৰা পলাই আহিছ মানে? অঘৰি বাবা, আমাক আপুনি সহায় কৰক, আমাক খেদি খেদি মাৰিছে, মাৰি পেলাব নহলে কি আমাক? অসম্ভৱ, সৰ্বনাশ। কি, তহঁতি যোনখন জেলৰ পৰা পলাই আহিছ সেই জেলখনত দুষ্ট আত্মাৰ অভিশাপ আছিলে। তহঁতি সেই জেলখনৰ পৰা পলাই আহোঁতে আজি ৰাতি চাৰিটা জেইলাৰক মাৰি থৈ আহিলি। অঁ, আপুনি কেনেকৈ গম পালে? আৰু তহঁতি সেই অভিশপ্ত জেলখনৰ ভিতৰত মানুহ মৰা দেখি সেই দুষ্ট আত্মাটো এটা জেইলাৰৰ গাত সোমাই গ'ল। আৰু তাৰ পিছত তেহেঁতক সেই জেলাৰ ভূতটোৱে খেদি খেদি আহি সেই অঘৰি বাবাটোৰ ওচৰো পালেহি। আৰু সেই অঘৰি বাবাটোৱে সেই ভূতটোক দেখাৰ লগে লগেই মন্ত্ৰ উচ্চাৰণ কৰিলে, জেই মা শশান কালী। তাৰ পিছত সেই জেলাৰ ভূতটো জেগাতে থৰ হৈ গ'ল। অঘৰি বাবা, কিবা এটা কৰক, বচাওক আমাক এইটোৰ পৰা। অতি চিন্তা নকৰিবি, মই মোৰ কলা যাদুৰে এইটোক এখিতে থৰ কৰি দিলো, কিন্তু মই ইয়াক বেছি দেৰি ৰখাই থব নোৱাৰো। তহঁতি এতিয়া সেই জেলখনৰ ফালে আকৌ যাব লাগিব। জেলখন নোপোৱাৰ আগতেই এটা ভয়ানক ঘৰ দেখিবি, আৰু তাৰ ছাইডত এজোপা গছ আছে, আৰু তাৰ তলত এটা শিৱলিংগ আছে। আৰু তাৰ পিছত তহঁতি সেই শিৱলিংগটো মোৰ ওচৰলৈ লৈ আহিবি, আৰু তাৰ পিছত তহঁতি মোৰ লগতে ইয়াত শিৱৰ নাম তিনিবাৰ জাপ কৰিব লাগিব। তেতিয়াহে এই জেইলাৰটোৰ গাৰ পৰা সেই দুষ্ট আত্মাৰজনীৰ ছায়াটো মুক্ত হ'ব। ঠিক আছে ঘুৰি বাবা, আমি আকৌ যাওঁ সেইফালে, আৰু শিৱলিংগটো পালে আপোনাৰ ওচৰলৈ ইয়ালৈ লৈ আহিম। সোনকালে যা, এইটোক বেছি দেৰি মই ৰখাই থব নোৱাৰো। সোনকালে বল কালিয়া, নহলে আমি নেবাচিম। এই, মোৰ এনেকুৱা লাগিছে যে কোনোবাই আমাৰ পিছা কৰি আছে। এই, আলটো ফালটো কথা কৈ নাথাক, বল বল বল। আৰু তাৰ পিছত তেহেঁতি আহি আহি সেই শিৱলিংগটোৰ ওচৰ পালেহি। হয় জানো, এইটোৱে হৈ চাগে শিৱলিংগটো। বল এতিয়া এই লিংগটোক আমি অঘৰি বাবাৰ ওচৰলৈ লৈ যাব লাগিব। জয় ভোলেনাথ। অঘৰি বাবা, আমি আহিলো, কিন্তু সেই জেলা ভূতটো কেনেকৈ লাগো? মই তাক বেছি দেৰি ধৰি ৰাখিব নোৱাৰিলো, সি তহঁতক বিচাৰি গৈছিলে, কিন্তু তহঁতি চাগে শিৱলিংগটো আগতেই পাই গলিগে, সেইবাবে তহঁতক সি একো কৰিব নোৱাৰিলে। তহঁতি এতিয়া দেৰি নকৰিবি, একেলগে ক, জয় শিৱ শম্ভু, জয় শিৱ শম্ভু, জয় শিৱ শম্ভু, জয় শিৱ শম্ভু। তহঁতি এতিয়া চিন্তা নকৰিবি, সেই জেলাটোৰ গাৰ পৰা এতিয়া সেই দুষ্ট আত্মাজনী ওলাই গ'ল। তহঁতি এতিয়া নিশ্চিন্ত মনে ইয়াৰ পৰা যা। ধন্যবাদ অঘৰি বাবা, আপোনাৰ বাবে আজি আমি নতুনকৈ জীৱন পালোঁ।